হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল টুডে উই উইল ডিচকাছ দ্য লাষ্ট পাৰ্ট অফ দ্য লেচন কুৰগ এতিয়া আমি যোৱা ক্লাছত পাইছিলোঁ যে কুৰগলৈ যিসকল ৰিলেক্সড পিপুলে ফুৰিবলৈ আহে তেওঁলোকে কিছুমান দুঃসাহসিক খেলত ভাগ লয় উদাহৰণস্বৰূপে ৰিভাৰ ৰাফ্টিং কেনয়িং ৰেপেলিং ৰক ক্লাইম্বিং মাউণ্টেইন বাইকিং আদি তাৰ উপৰিও খোজকাঢ়ি ফুৰা লোকসকলৰ কাৰণেও মানে বিশেষ কিছুমান খোজকাঢ়োঁতে সৃষ্টি হোৱা ৰাস্তাও পূৰ্গত দেখিবলৈ পোৱা যায় এতিয়া আমি নেক্সট পাৰ্টলৈ আহোঁ বাৰ্ডছ বেইজ এণ্ড বাটাৰফ্লাইজ আৰ ডিয়াৰ টু গিভ ইউ কম্পেনী তোমালোকক সংগ দিবলৈ চৰাই মৌ মাখি আৰু পখিলাবোৰো তাত আছেই মাকাক্ মালাবাৰ স্কুইৰেলছ লেংগুৰচ এণ্ড শ্লেণ্ডাৰ লৰিছ কিপ এ ৱাট্ছফুল আই ফ্ৰম দ্য ট্ৰি কেন'ভি মাকাক্স মালাবাৰ স্কুইৰেলছ লেংগুৰচ আৰু চিলেণ্ডাৰ লৰিছে গছৰ ওপৰৰ পৰা মানে কি কৰি থাকে তললৈ চাই থাকে আই ডু হাভ এভাৰ প্ৰিফাৰ টু ষ্টেট এছাইড ফৰ ৱাইল্ড এলিফেণ্টছ ময়ো সেই ৱাইল্ড এলিফেণ্টছবিলাকৰ পৰা অৰ্থাৎ বনৰীয়া হাতীবিলাকৰ পৰা ৰক্ষা পাবলৈ একাষৰীয়া হৈ থকাটো পচন্দ কৰোঁ ইয়াতে ময়ো মানে লিখকে কৈছে যিহেতু কুৰকৰ হাবি বন্ধনিত বনৰীয়া হাতী ওলাব পাৰে সেইকাৰণে তেখেতে কৈছে যে বনৰীয়া হাতীৰ পৰা ৰক্ষা পাবলৈ একাষৰীয়া হৈ থকাটো ভাল এতিয়া ইয়াতে আমি গুৰুত্বপূৰ্ণ কথাটো পাইছোঁ যে আমি কূৰ্কৰ হাবি বনলীলৈ গ'লে বা কুৰবলৈ গ'লে আমি কেনেকুৱা জীৱ জন্তু দেখিবলৈ পাম তেতিয়া আমি লিখিব লাগিব মাকাক্ছ মালাবাৰ স্কুইৰেলছ লাংগুৰচ লেণ্ডাৰ লৰিছ ৱাইল্ড এলিফেণ্টছ এইবোৰৰ কথা এতিয়া মাকাক্স মানে হৈছে বান্দৰৰে এটা প্ৰজাতি মালাবাৰ স্কুইৰেলছ সেইদৰে মালাবাৰ অঞ্চলত পোৱা এবিধ কেৰকেটোৱাৰ প্ৰজাতি লেংগুৰচ মানে সোণালী বান্দৰ শ্লেণ্ডাৰ লৰিচো তেনেকুৱা এটা জীৱ এই জীৱবোৰৰ মই বৰ্তমান ফটো দেখুৱাব পৰা নাই তোমালোকক কিন্তু তোমালোকে যদি ইণ্টাৰনেটত গৈ চাৰ্চ কৰা তেতিয়াহ'লে এই জন্তুবোৰনো দেখাত কেনেকুৱা গম পাবা দ্য ক্লাইম টু দ্য ব্ৰহ্মগিৰি হিলছ ব্ৰীংছ ইউ ইন টু এ পেনৰামিক ভিউ অৱ দ্য এনটায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ ব্ৰহ্মগিৰি পাহাৰৰ ওপৰলৈ যদি তোমালোকে যোৱা তেতিয়াহ'লে কুৰগৰ কুঁৱলীখনা মাটিৰ এটা বিস্তৃত অঞ্চলৰ দৃশ্য বুলি তোমালোকে দেখিবলৈ পাবা অৰ্থাৎ ব্ৰহ্মগিৰি পাহাৰ যি আছে কুৰ্গ তাৰ ওপৰৰ পৰা চালে কুৰগৰ এটা বিস্তৃত অঞ্চলৰ কি দেখিবলৈ পোৱা যায় দৃশ্য দেখিবলৈ পোৱা যায় এই ৱাক এক্ৰছ দ্য ৰোপ ব্ৰীজ লিড টু দ্য ছিক্সটি ফ'ৰ একৰ আইলেণ্ড অফ নিঃ ধামৰ আৰু ৰোপ ব্ৰীজখনেৰে যদি খোজকাঢ়ি যোৱা হয় তেতিয়াহ'লে চৌষষ্ঠি একৰযুক্ত দ্বীপ নিঃধ পোৱা যায় মানে এখন ৰূপ ব্ৰীজ আছে তাতে আৰু সেই ৰূপ ব্ৰীজখনেৰে যদি মানে ৰূপ ব্ৰীজখন যদি পাৰ হৈ যোৱা যায় তেতিয়াহ'লে নিঃসৰ্গ ধাম বুলি এটা দ্বীপ পোৱা যায় আৰু সেই দ্বীপটো যথেষ্ট ডাঙৰ চৌষষ্ঠি একৰ মাটি তাত মানে সেই দ্বীপটোত আছে ৰাণিং ইনটু বুদ্ধিষ্ট মংছ ফ্ৰম ইণ্ডিয়া ইয়াৰ উপৰিও ভাৰতৰ ডাঙৰ তিব্বতীয় লোকৰ বসতি স্থান বাইলাকুপিৰ ওচৰতে আছে আৰু তালৈকে কি কৰে বৌদ্ধ ভিক্ষুকসকল বৰকৈ আহি থাকে অৰ্থাৎ সেই নিঃৰ্গ ধামৰেই বাইলাকবিৰ ওচৰত ই আছে ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ তিব্বতীয় লোকসকলৰ বসতিস্থান আছে আৰু তালৈ বৌদ্ধ ভিক্ষুকসকল আহি থাকে গতিকে আমি কুৰ্গলৈ গ'লে সেই অঞ্চলটো দেখিবলৈ পাম দ্য মংক্স ইন ৰেড অকাৰ এণ্ড য়েল্লো ৰোপছ আৰ এমাংচ দ্য মেনি ছাৰপ্ৰাইজেছ ডেট ৱেইট টু বি ডিছকভাৰ্ড বাই ভিজিটাৰ্ছ চাৰ্ছিং ফৰ দ্য হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়া ৰাইট হিয়াৰ ইন কুৰ্গ এতিয়া মংস মংস মানে হৈছে সন্য়াসী বা সাধু আৰু ইয়াতে অকাৰ অকাৰ মানে হৈছে গেৰুৱা ইয়াতে কি কৈছে যে ৰঙা গেৰুৱা আৰু হালধীয়া বস্ত্ৰ পৰিধান কৰা সন্য়াসীসকল সন্য়াসীসকলকো তাৰমানে এই ভাৰতবৰ্ষৰ প্ৰাণকেন্দ্ৰস্বৰূপ পূৰ্বলৈ আহিলে পৰ্যটকসকলে কি কৰিব দেখিবলৈ পাব গতিকে পূৰ্বলৈ আহিলে যিবিলাক মানে ছাৰপ্ৰাইজেছ ভিজিটৰ্ছসকলে পায় সেই ছাৰপ্ৰাইজেছৰ ভিতৰত এই মংসসকলো অন্যতম অৰ্থাৎ সেই সাধু সন্য়াসীসকল যিসকলে ৰঙা হালধীয়া গেৰুৱা বস্ত্ৰ পৰিধান কৰি থাকে সেই মানে সন্য়াসীসকলক দেখিবলৈ পোৱাটো পূৰ্বলৈ আহিলে পোৱা ছাৰপ্ৰাইজবিলাকৰ ভিতৰত অন্যতম গতিকে ইয়াতে আমাৰ লেচনটো শেষ হৈছে তোমালোকে নিশ্চয় বুজি পাইছা কিবা অসুবিধা থাকিলে মোক জনাবা আৰু আমি নেক্সট ক্লাছত কুৱেশ্যন আনচাৰ্ছখিনি আলোচনা কৰিম গতিকে আজিলৈ আহিছোঁ থেংক ইউ ফৰ ৱাটিং